আপুনি চাই আছে চুপাৰপ্ৰাইম ভায়কম এইট্টিন আৰু ষ্টাৰ ইণ্ডিয়াত সংযুক্ত কৰি যৌথ উদ্যোগৰ লক্ষ্যৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড ভায়েকম এইট্টিন মিডিয়া প্ৰাইভেট লিমিটেডৰ ৱৰ্ল্ড ডিজনিৰে সম্পন্ন ঐতিহাসিক চুক্তি আঠাইছ ফেব্ৰুৱাৰীৰ চুক্তি অনুসৰি ষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰে চামিল হ'ব ভায়েকম এইট্টিন এই যৌথ উদ্যোগক সফল কৰি তুলিবলৈ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে বিনিয়োগ কৰিব এঘাৰ হাজাৰ পাঁচশ কোটি টকা সত্তৰ হাজাৰ তিনিশ বাৱন্ন কোটি টকীয়া যৌথ উদ্যোগত ষোল্ল দশমিক ন চাৰি শতাংশ অংশীদাৰিত্ব থাকিব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ বিপৰীতে ভাইকম এইটিন আৰু ডিজনীৰ অংশীদাৰিত্ব হ'ব ক্ৰমে ছয়চল্লিছ দশমিক আঠ দুই আৰু ছয়ত্ৰিছ দশমিক আঠ চাৰি শতাংশ এই যৌথ উদ্যোগৰ অধ্যক্ষ হ'ব নীতা আম্বানী উপাধ্যক্ষৰ পদত থাকিব উদয় শংকৰ মনোৰঞ্জন আৰু খেলৰ বিভিন্ন অনুষ্ঠানৰ সম্প্ৰচাৰত অগ্ৰণী ভূমিকা ল'ব এই যৌথ উদ্যোগে য'ত একত্ৰিত হ'ব কালাৰ্ছ ষ্টাৰ প্লাছ আৰু ষ্টাৰ গ'ল্ডৰ লগতে ষ্টাৰ স্পৰ্টছ আৰু স্পৰ্টছ এইটিনৰ দৰে চেনেল জিঅ' চিনেমা আৰু হটষ্টাৰতো ষ্ট্ৰিমিং হ'ব খেলৰ কাৰ্যসূচীৰ কেৱল ভাৰততেই সাতশ পঞ্চাছ মিলিয়ন দৰ্শকক সামৰি ল'ব এই যৌথ উদ্যোগে লগতে সমগ্ৰ বিশ্বৰ ভাৰতীয় বংশোদ্ভৱ লোককো চৌব্বিছ ঘণ্টাই খোৰাক দিব মনোৰঞ্জনৰ মনোৰঞ্জনৰ সম্ভাৰত ডিচ ডি প্ৰযোজিত চিনেমাই দিব আন একমাত্ৰা চিনেমাৰ লগতে ডিজনীৰ ত্ৰিছ হাজাৰৰো অধিক অনুষ্ঠান উপভোগ কৰিব পাৰিব ভাৰতীয় দৰ্শকে ৰিলায়েন্স গ্ৰুপলৈ ডিজনীক স্বাগতম জনালে ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানীয়ে ডিজনীৰ আগমনে ভাৰতীয় দৰ্শকক অনন্য সোৱাদ দি দিব বুলি আশা কৰিলে ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজ লিমিটেডৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানীয়ে আনফালে ভাৰতীয় দৰ্শকৰ কাষ চপাৰ সুযোগ পোৱাত উৎফুল্লিত ৱৰ্ল্ড ডিজনীৰ চি ইঅ' বব ইগাৰ বিশ্বৰ সৰ্ববৃহৎ দৰ্শকক মনোৰঞ্জনৰ খোৰাক দিয়াৰ সুযোগ পাই আনন্দিত বুলি জনালে বব ইগাৰে ভাৰতীয় বজাৰত ৰিলায়েন্সৰ অভিজ্ঞতাই এই যৌথ উদ্যোগক আগবাঢ়ি যোৱাত নিশ্চিতভাৱে সহায় কৰিব বুলি আশা ৱৰ্ল্ড ডিজনিৰ চি ইঅ' বব ইগাৰৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড আৰু ডিজনীৰ সৈতে জুতি বন্ধাৰ সুযোগ পাই আনন্দিত বোধ ট্ৰি ছিষ্টেমছৰ সহ প্ৰতিষ্ঠাপক বোধি ট্ৰি ছিষ্টেমছৰ সহঃ প্ৰতিষ্ঠাপক উদয় শংকৰৰ এই যৌথ উদ্যোগে প্ৰধানমন্ত্ৰীৰ ডিজিটেল ইণ্ডিয়াৰ সপোন সাকাৰ কৰিব বুলিও আশা উদয় শংকৰৰ ইফালে আন এক গুৰুত্বপূৰ্ণ খবৰ ছফ্ট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ নতুন পদক্ষেপ ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ অংশীদাৰী প্ৰতিষ্ঠান আৰ চি পি এলৰ সৈতে চুক্তিবদ্ধ হৈছে শ্ৰীলংকাৰ এলিফেণ্ট হাউচ এই চুক্তিৰ অধীনত এলিফেণ্ট হাউচ ব্ৰেণ্ডৰ পানীয় প্ৰস্তুত কৰি ভাৰতীয় বজাৰত বিক্ৰী কৰাৰ চৰ্ত লাভ কৰিছে ৰিলায়েন্স কনজিউমাৰে ইতিমধ্যে ৰিলায়েন্সৰ কেম্পা ছ'ছ' আৰু ৰাস্কিকৰ দৰে পানীয় ব্ৰেণ্ড আছে এলিফেণ্ট হাউচক বিশ্বৰ বজাৰত এক সুপ্ৰতিষ্ঠিত ব্ৰেণ্ড বুলি উল্লেখ কৰিলে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ চি ইঅ' কেতন মোদীয়ে শ্ৰীলংকাৰ এলিফেণ্ট হাউচৰে চুক্তিৰ পিছত ছফ্ট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডে নতুন লক্ষ্যত উপনীত হ'ব বুলি দৃঢ় বিশ্বাসী কেটন মোদী ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ সৈতে চুক্তি কৰি উৎফুল্লিত জন কিলছ গ্ৰুপৰ অধ্যক্ষ কৃষাণ বলেন্দ্ৰ এই চুক্তিয়ে বিশ্বৰ বজাৰত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব বুলি নিশ্চিত কৃষাণ বলেন্দ্ৰ দেশে বিদেশে ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ ওঠৰ হাজাৰ সাতশৰো অধিক বিপণী আছে য'ত গেলামাল ইলেক্ট্ৰনিকছ ফেশ্বন ফাৰ্মাৰ লগতে লাইফষ্টাইলৰ খুচুৰা বিক্ৰী কৰে প্ৰতিষ্ঠানটোৱে কোম্পানীটোৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত ত্ৰিছ লাখ কৰ্মচাৰী দুহেজাৰ তেইছ চনৰ একত্ৰিছ মাৰ্চত সমাপ্ত হোৱা বিত্তীয় বৰ্ষত আৰ আৰ ভি এলৰ টাৰ্ণ অভাৰ আছিল দুই লাখ ষাঠি হাজাৰ তিনিশ চৌষষ্ঠি কোটি টকা য'ত লাভৰ পৰিমাণ আছিল ন হাজাৰ এশ একাশী কোটি টকা